हेलो गाइस কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলো ভালে আছে মোৰো ভাল জিয়ানৰো গা ভাল পালে আজি তাৰ নতুন ভিডিঅ' দিম আপোনালোকক স্পেশালি প্ৰাঞ্জলে কৈছিলে ভিডিঅ' বনাবলে আজি নিশ্চয় দিম তাৰ নতুন ভিডিঅ' এইখিনিতে আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলত স্বাগতম জনাইছো আশা কৰো আপোনালোকে ব্লগটো চাই ভাল পাব আজি মই আপোনালোকৰ মাজলে লৈ আহিছো এটা মটৰ পনীৰৰ ৰেচিপি কিন্তু মই মটৰ পনীৰটো অকমান বেলেগ ধৰণে বনাইছো আহকচোন তেতিয়ালে মইনো কেনেকৈ বনাইছো চাও কটা পিয়াজ এটা লৈছো এয়া লসুন পিছি লৈছো এয়া আদা পিছি লৈছো এয়া তেজপাত এয়া বিলাহী এয়া জলকীয়া এয়া বইল কৰি লোৱা আলু এয়া নাৰিকল পিছি লৈছো এয়া মটৰ এয়া নাৰিকল পানী এয়া পনীৰ এয়া বাটাৰ এতিয়া আহক আমি পনীৰৰ ৰেচিপিটো আৰম্ভ কৰো কেৰাহী গৰম হৈছে ইয়াত মই প্ৰয়োজন অনুসৰি তেল দি দিছো ইয়াত তেল গৰম হৈছে মই ইয়াত কাটি লোৱা পিয়াজখিনি দি দিছো পিয়াজখিনি আধা ভজা হোৱাত মই ইয়াত নহৰুখিনি দি দিছো ইয়াত মই তেজপাত খিলা দি দিলো ইয়াত এতিয়া মই অকমান ধনিয়া গুৰি দি দিছো পাছত ইয়াত মই অকমান এয়া কচুৰি মেথি দি দিছো এতিয়া মই ইয়াত দিম বইল কৰি থোৱা আলুখিনি ইয়াত এতিয়া মই প্ৰয়োজন অনুসৰি হালধি দি দিছো আলুখিনি ভাজ খোৱাত মই ইয়াত কাটি লোৱা বিলাহীখিনি দি দিলো এতিয়া মই ইয়াত প্ৰয়োজন অনুসৰি নিমখ দি দিলো নিমখ দি ইয়াত এইখিনি অকমান লৰাই ইয়াত ঢাকনিখন দি অকমান বিলাহীখিনি গলিবলৈ দিম এয়া বিলাহীখিনি গলি গ'ল মই আলুখিনিও ভাঙি দিলো এতিয়া মই ইয়াত এয়া কেঁচা মটৰখিনি দি দিম মটৰখিনি দি মই এইখিনি ধুনীয়াকৈ ভাজি ললো ইয়াত এতিয়া মই জলকীয়া কেইটা দিম জলকীয়া কেইটা মই ঠাৰিৰ সৈতে দিছো কাৰণ ঠাৰি নিদিলে জলকীয়া কেইটা ভাঙি যোৱাৰ চান্স থাকে আৰু মোৰ লৰায়ে জ্বলা নাখায় সেইকাৰণে তাৰখিনি কাঢ়ি লৈ আমাৰখিনি জলকীয়াখিনি ভাঙি দিম সেইকাৰণে মই ঠাৰিও দি দিছো ইয়াত মই এতিয়া নাৰিকল পানীখিনি দি দিলো নাৰিকল পানীখিনি দি মই এইখিনি ভালদৰে লৰাই ঢাকনি দি অকণ সিজিব দিম এইখিনি ধুনীয়াকৈ উতলিছে ইয়াত মই এতিয়া কাটি লোৱা পনীৰখিনি দি দিম পনীৰখিনি মই কেঁচাকৈয়ে দিছো কেঁচাকৈ দিলে খাবলৈ বহুত সোৱাদ হয় ইয়াত মই এতিয়া অকমান ধনিয়া গুৰি দি দিছো আৰু দিছো ইয়াত মই অকমান জালুকৰ গুৰি ইয়াত মই এতিয়া অকমান গৰম মছলা দি দিছো ইয়াত মই এতিয়া পিচি থোৱা আদাখিনি দি দিম আদাখিনি মই একেবাৰে শেষত দিছো কাৰণ গাখীৰৰ বস্তুত আদাখিনিৰ কেঁচা ভাৱ এটা থাকিলে খাবলৈ বহুত টেষ্টি হয় আপোনালোক সকলোৱে তো মটৰ পনীৰ বনায়ে থাকে নহয় জানো
কিন্তু আজি মই অকণমান স্পেচিয়েলকৈ বনাইছোঁ। আজি মই ইয়াতে দিছোঁ ৰুকি লোৱা নাৰিকল। এয়া মই নাৰিকলৰ গুড়ি দি দিলোঁ। শেষত মই ইয়াত অকণমান বাটাৰ দি দিছোঁ আৰু অকণমান কাটি লোৱা মান ধনিয়া। এয়াই মোৰ পনীৰৰ ৰেচিপি হৈ গ'ল। আপোনালোকে মটৰ পনীৰ এনেকৈ বনাই খাইছিলেনে বাৰু? যদি নাই খোৱা এবাৰ খাই চাবচোন আৰু খাই কেনেকুৱা পায় কমেণ্টত জনাব। ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু? যদি ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই যায়। তেন্তে আজিলৈ আহিছোঁ, বাই বাই।